ৰাজস্থানৰ নতুন মুখ্যমন্ত্ৰী ভজনলাল শৰ্মা। জয়পুৰৰ ৰামনিবাস বাগৰ মুকলি মঞ্চত আয়োজিত আড়ম্বরপূর্ণ শপথ গ্রহণ অনুষ্ঠানত মুখ্যমন্ত্রীর পদ আর গোপনীয়তার শপথ বাক্য পাঠ করলে ভজনলাল শর্মায়। मैं भजनलाल शर्मा ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति। ৰাজ্যপাল কলৰাজ মিশ্ৰই হাজাৰ হাজাৰ লোকৰ উপস্থিতিত শপথ বাক্য পাঠ কৰোৱালে ৰাজস্থানৰ পঞ্চদশ সংখ্যক মুখ্যমন্ত্ৰী ভজনলাল শৰ্মা। ৰাজস্থান ৰাজ্যকে মুখ্যমন্ত্ৰীকে ৰূপ মে আপনে কৰ্তব্যং কা শ্ৰদ্ধাপূৰ্বক শুদ্ধ অন্তৰকৰণ সে নিৰ্বহণ কৰুঙ্গা। জয়পুৰত নতুন মুখ্যমন্ত্ৰীগৰাকীৰ শপথ গ্ৰহণ অনুষ্ঠানৰ সময়তো সমবেত লোকে দিলে মোদী মোদী ধ্বনি। চৰকাৰৰ শপথ গ্ৰহণ সমাৰোহ মে আজকে হামাৰে অতিথি মুখ্য অতিথি মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীজী পধাৰ চুকে হে। একে শাৰীতে দেখা গল মুখ্যমন্ত্ৰী ভজনলাল শৰ্মা আৰু উপ মুখ্যমন্ত্ৰী ৰূপে শপত লোৱা দিয়া কুমাৰীক। শপথ গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিল গৃহমন্ত্ৰী অমিত শ্বাহ, প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী, অৰ্জুন মেঘৱাল, গজেন্দ্ৰ শেখাৱত, বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডাকে ধৰি কেইবাগৰাকী শীৰ্ষস্থানীয় নেতা। শপত গ্ৰহণ অনুষ্ঠানৰ সাক্ষী হৈ ৰল ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী মানিক সাহা, মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ শিন্দে, গোৱাৰ মুখ্যমন্ত্ৰী প্ৰমোদ সাৱন্তকে ধৰি কেইবাখনো বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰী। এইসকল অভ্যাগতৰ সৈতে একে শাৰীতে দেখা গল ৰাজস্থানৰ বিদায়ী মুখ্যমন্ত্ৰী তথা কংগ্ৰেছ জ্যেষ্ঠ নেতা অশোক গেহলটক। জয়পুৰত কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত সম্পন্ন হোৱা এই শপথ গ্ৰহণ অনুষ্ঠানৰ লগতে সমাপ্ত হ'ল শেহতীয়া পাঁচ ৰাজ্যৰ নতুন মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণ প্ৰক্ৰিয়া। বিগত কাৰ্যকালত কংগ্ৰেছ তথা অশোক গেহলটৰ শাসনত থকা ৰাজ্যখনত বিজেপিৰ মুখ্যমন্ত্ৰীগৰাকীৰ শপত গ্ৰহণ অনুষ্ঠানস্থলীৰ সমগ্ৰ প্ৰৱেশ পথত মৰা হৈছিল কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন আঁচনিৰ শ্লোগান তথা বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ বৃহৎ বৃহৎ কাটআউট। মঙলবাৰে ৰাজস্থানৰ নতুন মুখ্যমন্ত্ৰীগৰাকীৰ নাম ঘোষণা আছিল বিজেপি তথা প্ৰধানমন্ত্ৰী মোদীৰ আন এক মাষ্টাৰ ষ্ট্ৰোক। মুখ্যমন্ত্ৰীৰ সম্ভাব্য তালিকাত নামেই উচ্চাৰিত হোৱা নাছিল প্ৰথমবাৰৰ বিধায়ক তথা আৰ এছ এছৰ নিকট ভজনলাল শৰ্মাৰ। আনহাতে নিৰ্বাচনৰ পূৰ্বৰে পৰা লাইম লাইটত আছিল উপ মুখ্যমন্ত্ৰীৰ দায়িত্ব পোৱা দিয়া কুমাৰী। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।